APDCL. বিদ্যুৎ বিভাগে এতিয়া বিভিন্ন প্রান্তত অভিযান আৰম্ভ কৰিছে যিমানে বিদ্যুতৰ বিলবোৰ দিয়া নাছিল পেন্ডিং যিমান বিল আছে তেও হেইবোৰ আদায় কৰাৰ চেষ্টা অব্যাহত ৰাখিছে বিদ্যুৎ বিভাগটোৱে উল্লেখ কৰিব লাগিব মানুহৰ ঘৰত বৰ্তমান বিদ্যুৎ কৰ্তন কৰা হৈছে আৰু জলজীৱন আসনিয়ে দিয়া নাছিল বিদ্যুতৰ বিল আৰু সেইবাবে জলজীৱন আসনিৰ যিমানবোৰ The Bidut Asil, Hokolibur Corton Kurisabliz and Prego, Bidut Bivak to Action Aram Pokorisa Registry. Bidut or Bill Nidia Pope, Zolazibon Asoner Bidut Corton Korahusibli, Emutonami Cover Love Porso. Zolazibon Asoner Bidut Corton Korile Pitisele. Bidut or Muscle Porikut Koranasil, Zolazibon Asoner Cortopoikoi, Rutar Pasone, A Action Aram Pokorahuse. Epitisele, Epanapra Zolazibon Asoner Bidut, Corton Korigoise, Bimin the Prant of Teluke. চলাইছে অভিযান যমুনামুখৰ প্ৰায় 10টা কৈ জলজীৱন আসনৰ বিদ্যুৎ কৰ্তন কৰিছে এপিডিসিলে যমুনামুখ এৰা কপিলি পানী যোগান আসনৰ বিদ্যুৎ কৰ্তন কৰা হৈছে বুলি জানিব পৰা গৈছে কাৰণ তেওঁলোকে বিল দিয়া নাছিল পেন্ডিং যিমাল বিল আছে সকলোবোৰ উঠাই আছে তেওঁলোকে আৰু বিল নিদিলে বিদ্যুৎ কাট প্ৰায় লাখৰো অধিক টকা পৰিশোধ নকৰাৰ বাবে বিদ্যুৎ কৰ্তন কৰা হৈছে জলজীৱন মিছনৰ বিদ্যুতৰ বিল নিদিয়াৰ বাবে জলজীৱন আসনৰ বিদ্যুৎ কৰ্তন কৰিছে এপিডিসিলে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া এপিডিসিলে একচন আৰম্ভ কৰিছে বিদ্যুতৰ মাচুল পৰিশোধ যিসকলে কৰা নাই তেওঁলোকৰ হয়তো বিল আদায় কৰিছে আৰু বিল নিদিলে বিদ্যুৎ সংযোগ কৰ্তন কৰি দিয়া হৈছে এপিডিসিলে এফালৰ পৰা জলজীৱন আসনৰ এবাৰ বিদ্যুৎ কৰ্তন কৰিছে কাৰণ সেউতেকৈ জলজীৱন আসনিয়ে দিয়া নাছিল বিদ্যুতৰ বিল বিদ্যুতৰ বিল নিদিয়াৰ বাবে কৰ্তন কৰা হৈছে জলজীৱন আসনৰ বিদ্যুৎ আমি দেখুৱাইছো সেউতে এই দৃশ্যাংশ এইদৰে রাজ্যৰ প্ৰতিটো প্ৰান্তত এপিটিচনৰ কৰ্তৃপক্ষ এতিয়া হস্তম হৈছে যমুনামুখৰ প্ৰায় 10টা কৈ জলজীৱন আসনৰ বিদ্যুৎ কৰ্তন কৰিছে এপিটিচনে এটো পেমেন্ট কৰা নাই বিল দিয়া নাই বিল দিয়া নাই কেটো কানে কৰা কোনটো এৰিয়া হয় এটো যমুনামুখ এৰা কপলি এৰা কপলি হয় কিমান টা এনে পানী যোগান আসনৰ বিল মানে আপোনালোকে পোৱা নাই আছে আমাৰ হিচাপটো ইমান নাই আমি চাব লাগিব অনুমানিক কিমান হব দহটামান হব গোটেইকেইটা লাইন কৰ্তন হব পেমেণ্ট নকৰিলে কটা যাব দুটা কালি কৰ্তন যদি পেমেণ্ট কৰে তেতিয়া ৰৈ যাব আচ্ছা আচ্ছা আজি এইটো কাটিলে অফিচৰ এইটো কাটা এই এইটো কোনটো পিএসচি হয় এইটো এক অপিলি বুলি কয় নামক ওকে এ এমাউণ্টটো ৰব এতিয়া চাই আছো ইয়াত কিমান টকা পায় আপোনালোকে 1,03,500 8 টকা কিমান দিনৰ বিল ইয়াত মানে এখিনি ইয়াত অবশ্যই লেখা নাই বৰ্তমান অফিচে জানিব অফিচত আছে এটো বিল পেন্ডিং পৰি আছে বুলি বিল দিয়া নাই এটো কাম কাটি দিছে আৰু এটো কোনটো পানী যোগান আছে এটো এৰা কবিলি কিমান টকা দিব লগা আছে আপোনালোকে এপিডিসি এটো অফিচে কব নোৱাৰো আমি বিলটো এনে কৰ পৰা দিয়া হয় তেওঁলোকে এটো বিলটো তো এনে খুটিয়া তুলি দিয়া হয় ডিপাৰ্টমেণ্টৰ ফালৰ পৰা দিয়া ডিপাৰ্টমেণ্টৰ ফালৰ পৰা দিয়া হয় এতিয়া বিল দিলে পুনৰ আকৌ হেৰি হ'ব বিল দিলে আকৌ লাইন সিহঁতে দিব দিম বুলি কৈছে কিন্তু মানুহখিনিতো বৰ্তমান অসুবিধাৰ সন্মুখীন হ'ব বিল নিদিলে কি কৰিব উপায়টো নাই এই আঁচনিটো জলজীৱন মিছন আঁচনিৰ অধীনত পৰিছে